Welcome back to Anami's Lifestyle. Mor channel le apnalok sokoluke punar ebar swagatam janaisu. Aji mor channel at moi aku eta apnalokole vlog loi ahisu. Aji din tu nu ki koru, keneke aji din tu par koru, nijoke keneke busy rakhu, take apnalokor logot bhabilu okoman share koru. Etia somoy hoise 12ta, ratipua gutekhini kam kora hoi gol. Etia okoman mor class eta ase, class 2 korim. He aru class 2 kori ahu, tar pisot apnalok aku log pam. Hey friends, class kori hol. Etia, ye phale. Kitu ek koi sa sao? Koi sa? Koi bara koi na? Na dekhai dia, tumi kiki color koi sa? Poppy baro, poppy half. Sukun gara? Surprise! Wow. মজা হৈছে এটা ভাবিছো সুলিত এটা মাস্ক লগাও আৰু মাস্কটো বনাম মই এই ফ্লেক্সিড জেল দি পেলে ফ্লেক্সিডৰ জেলটো কেনেকে বনাই মই আপোনালোকক এবাৰ কৈছিলোঁ কিন্তু আজি বনাই দেখুৱাম আৰু ফ্লেক্সিডটো সুলিৰ কাৰণে স্কিনৰ কাৰণে খুবেই এটা ভাল বস্তু আৰু সেই কাৰণে মই এটা বনাম আৰু লগাম কেনেকে বনাই চাও হক এয়া বাহিৰত বিৰাজ্য বৰখন দিয়ে আছে যাও মই So, my tea gel to Bonavale Lusu, Tarkarne, my A Batituza de Hise, to Horu Batiata Hoi, or Bessie Dangon Hoi, a Horu Batiture, Hura a Batuluane, a Batitka Command Com, a flaxseed to Lusu, a Kini Hussel flaxseed Kini Yat Lusu Aru. ए बाटी टुरे सारी बाटी यात पानी दिम इनके लोराय लोराय साइड हके बले गेबो जेटा कंसिस्टेंसी टू अकमन जेल और निसिना होई जेबो तेटिया गैस टू ऑफ कोई दिबले गेबो এতিয়া এখিনি উতলি উতলি হৈ গৈছে এটা জেল ফৰ্মৰ নিচিনা হৈ গৈছে এটো সব এয়া তাৰ পিছত এতিয়া এখিনি সেকি লব লাগিব সেকিব কাৰণে মই এখন গামোচা লৈছো সেকনিটো সেকিব পাৰি কিন্তু প্লাষ্টিকৰ হ'ব নালাগে এয়া সব এনেকুৱা ফৰ্মৰ হ'ব লাগিব আৰু গৰমে গৰমে সেকিব লাগিব নহলে যেতিয়া ঠাণ্ডা হৈ যাব তেতিয়া বেছি ডাট হৈ যাব সেই কাৰণে এতিয়া অফ কৰি পেলাই এখিনিকে এনেকে গৰমে গৰমে সেকি লম সেকি বলে কিন্তু বৰ সহজ নহয় ভালেমান দেৰি লাগিলে বহুত মেহনত লাগে সেকি বলে এয়া আৰু অলপ হৈছিলে মই বটল এটাত ভৰাই পেলাই ফ্ৰিজত থৈ দিছো ষ্টোৰ কৰি থৈ দিব পাৰি 10 দিন মানৰ কাৰণে আকৌ দৰকাৰ হলে ইউজ কৰিব পাৰি চাই লওঁ আৰু যদি লাগে মই তাৰ পৰা লৈ আহিম বৰ্তমান এখিনি লগাও Thank you.
এই পেকটো মানে মাস্কটো লগোৱাৰ পিছত এতিয়া চুলিখিনি ধুলো এয়া মই মাস্কটো দুঘণ্টামান ধুলো তাৰপিছতে মানে ৰেকৰ্ডিং কৰিব নহ'লে মই ভেকচিনৰ কাৰণে শ্লট বুক কৰিবলৈ বিজি হৈ গ'লোঁ কিন্তু আজিও মোৰ নহ'লে কামটো তাৰ মাজতে এয়া নীল পলিছ লগালোঁ এয়া কেনেকুৱা দেখিছে জনাব এইটো যিটো ওপৰৰ কালাৰটো দেখিছে সেইটো একেবাৰে মেট হোৱাইট কালাৰ এটা লগাইছোঁ ডেজলাৰৰ আৰু তাৰ ওপৰত এয়া ট্ৰান্সপেৰেণ্ট এটা কালাৰ লগাই দিছোঁ এলেটিনৰ এয়া আৰু তাৰ লগতে এয়া দেখিছে পৰ্দা চেঞ্জ কৰিলোঁ মানে এই কাপোৰকেইটা মই শাৰী বনাবলৈ আনিছিলোঁ কিন্তু শাৰী বনোৱা নহ'লে পৰ্দা বনাই পেলালোঁ আপোনালোকক দেখুৱাওঁ এয়া দুটা কাপোৰ আছে এটা এইটো আৰু তাৰ লগতে মাজতে হোৱাইট প্লেইন ব্লু কালাৰৰ কাপোৰটো দুফালে দুখন দিছোঁ মাজত এখন ব্লু দিছোঁ মানে শাড়ী বনাম বুলি আনিছিলোঁ কিন্তু যিটো ব্লু কালাৰটো দেখিছে কাপোৰটো সেইটো খুব কমন যেন লাগিলে সেইকাৰণে মই শাড়ী বনোৱা নহ'লে সেইকাৰণে আজি পৰ্দাকে বনাই পেলালোঁ আৰু এয়া চুলিখিনি চাওক খুব ভাল লাগিছে একচুৱেলি এটা শ্বাইন আহি গৈছে চুলিত চাওক মই কিন্তু কোনো ধৰণৰ কণ্ডিশ্যনাৰ ইউজ কৰা নাই একো চেৰামো লগোৱা নাই অকল প্লেইন পানী দি ধুইছোঁ আৰু মুখতো লগাইছিলোঁ এয়া চাওক এই ফ্লেক্সি জেলটো সঁচাকৈ খুবেই এটা ভাল বস্তু বিভিন্ন ধৰণে মই তাক ইউজ কৰি চাইছোঁ আপোনালোকেও কিন্তু এইটো বস্তু ইউজ কৰি চাব পাৰে 150 rupees পেকেট এটা কিনিছিলোঁ মই আৰু বেলেগ বেলেগ ধৰণে ইউজ কৰিব পাৰি সেইদিনা আপোনালোকে দেখিছিলে যে মই হেনাৰ লগতো ইউজ কৰিছোঁ চুলিত আৰু স্কিনত দুয়োটাতে ইউজ কৰি চাইছোঁ আৰু এতিয়া এওঁ কিবা এটা বনাই আছে আমি খাম কি বনাইছে দেখুৱাম আপোনালোকক বনোৱা মানুহজন এইজন কাঁচকলৰ কি হয় নামটো কি কাঁচকলৰ চাহ গধূলি খানা বনোৱা দায়িত্ব বিভিন্ন ধৰণে এক্সপেৰিমেণ্ট কৰি কৰি আমাক খুৱাই থাকে ইভিনিং ৱাক কৰি আহি চাহ বনাই হৈ গ'ল এইটো এদিনত লিখা নাই নহয় এইটো আগতেহে লিখিছিলে এইটোহে এদিন এইটো আগত 17 নহয় 16 নেকি
সো ফ্ৰেণ্ডছ, আজিৰ যিটো ব্লগ সেই ব্লগটো ইমানতে সামৰোঁ। এতিয়া সময়ো বহুত হ'ল, ভাত বনাব যাব হ'ল, কিটোক পঢ়াই আছোঁ, এটা DIY কৰিলোঁ যিটো আপোনালোকক অকণমানকৈ দেখুৱালোঁ। আশা কৰোঁ আজিৰ ব্লগটো আপোনালোকে ভাল পালে চাই। ইমানতে আজি ব্লগটো সামৰোঁ, আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ আগলৈ আকৌ আহিম। আনটিল দেন টেক কেয়াৰ, বাই বাই।